নমস্কাৰ এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। এবাৰ পথ দুৰ্ঘটনাত তিনিগৰাকী মহিলা থিতাতে নিহত হৈছে আৰু এই মুহূৰ্তত জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰ। নিশা ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত পুৰুষ মহিলাসহ তিনিগৰাকী। যাত্ৰীভৰ্তি ই ৰিক্সাত খুন্দা টাটা মোবাইল বাহনৰ ই ৰিক্সাত থকা তিনিগৰাকী লোকৰ মৃত্যু হৈছে। নিশা ৰূপহী হাতত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ই ৰিক্সাক মহতিয়াই পলায়ন টাটা মোবাইল চালকৰ। তিনিগৰাকী নিহত হোৱাৰ লগতে পাঁচগৰাকী গুৰুতৰভাৱে আহত হোৱাৰ খবৰ লাভ কৰা হৈছে। দুর্ঘটনা কেন্দ্র করে রূপহী হাতত উত্তপ্ত পরিস্থিতি, দুর্ঘটনা সংঘটিত করে এখন বাহনের চালক পলায়ন করেছে। নিশা ভয়ঙ্কর পথ দুর্ঘটনাত নিহত পুরুষ মহিলা সহ তিনিগৰাকী। ভয়ঙ্কর পথ দুর্ঘটনা হয়েছে রূপহী হাতত, যার ফলত এখন টাটা মোবাইল আর ই রিক্সার মাজত লগা সংঘর্ষত তিনিগৰাকীকৈ লোকৰ ঠাইতে মৃত্যু হয়েছে। ইফালে দুর্ঘটনা সংঘটিত করার পাছতেই টাটা মোবাইলখনৰ চালক পলায়ন করে আৰু তাৰ পাছতে সমগ্র অঞ্চল জুড়ে এক চাঞ্চল্যৰ বিৰাজ কৰে আৰু লগতে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। আমি পুনে পুনে এবাৰ আপোনালোকক মন্তব্য দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এয়া হৈছে ৰূপহী হাতৰ দৃশ্য, য'ত তিনিগৰাকীকৈ লোকৰ মৃত্যু হৈছিল ঠাইতে। মৃত্যু হোৱাৰ পাছতে সকলোফালে হাহাকাৰ লাগে আৰু এই ঘটনাৰ বিষৰ ৰূপ দেখি টাটা মোবাইলৰ যিগৰাকী চালক আছিলে চালকগৰাকী পলায়ন কৰিবলৈ সক্ষম হয়।